Namaskar, Uprovat, Apunisayase, News18 Assam Northeast, Mojoint Amadab Goswami. Apunaluko, good morning 18 or Protome Zonaba Bissarisu, Dinkandor Kobor, Kolkata Kandor Sanchilo Bahototokar Homoete, Ibad Dohom Strenis Satrik, Dolobototor Hon, Dingot. কলকাতার চিকিৎসক ধর্ষণ হত্যাকাণ্ড চাঞ্চল্য মা নৌজাওতে অসমত স্কুলিয়া ছাত্রীক দলবদ্ধ ধর্ষণের এটি চাঞ্চল্যকর ঘটনা দশম শ্রেণীর ছাত্রীক দলবদ্ধ ধর্ষণক কেন্দ্র করে উত্তাল হয়েছে ঢিং এগারী স্কুলিয়া ছাত্রী অন্য সম্প্রদায়ের তিন লম্পটে ধর্ষণ করার পিছতে ঢিঙত সৃষ্টি হয় উত্তপ্ত পরিস্থিতি নিশায় রাজপথল উলাই আহি রাজ্যের ধর্ষণকারী শীঘ্রে গ্রেপ্তারের দাবিত সাব্যস্ত করে উত্তাল প্রতিবাদ দলবদ্ধ ধর্ষণ কাণ্ডক লো আজি পুয়া পাঁচ বজার পর ঢিং আঞ্চলিক ছাত্র সংস্থায় অনির্দিষ্ট কাললে বন্ধ ঘোষণা করেছে ঢিং বজার দোষী করায়ত্ত নকরা পর্যন্ত প্রতিবাদ অব্যাহত থাকিব বলে হুঙ্কার রাইজ তথা দল সংগঠনের ইপিনে নিশায় ঘটনাস্থলী ঢিং আর নগাঁও আরক্ষী উপস্থিত হয়ে অব্যাহত রাখিছে তদন্ত নগাঁও চিকিৎসা মহাবিদ্যালয় হাসপাতালত চিকিৎসাধীন হয়ে থাকা ভুক্তভোগী কিশোরীগীর ভাষ্য সংগ্রহ করে উপ আরক্ষী অধীক্ষক পারমিতা সরকারে টিউশনের পর আহি থাকার সময়ত তিনি পাখণ্ডর কামনার বলি হয়েছিল নাবালিকাগী ভকতগাঁও শ্মশানের ওসর সংঘটিত হয়েছিল এই জঘন্য কাণ্ড ধর্ষণের পাছতে এটা ইটাভাটার ওসর জঙ্গলত মুমূর্ষু অবস্থাত পেলাই থ গৈছিল নাবালিকাগীক পিছত স্থানীয় পথচারিয়ে নাবালিকাগীক উদ্ধার করে ঢিং এফ আর ইউত ভর্তি করে যদিও অবস্থা সংকটজনক হওয়াত নগাঁও অসামরিক চিকিৎসালয়ত ভর্তি করা হয় নাবালিকাগীক আছে আর এটা যে উশা তো অথনি লয় আসলে আর বাকি আমি আমার আগত কব পারা নাই একোটাই এনে যে দুজন লড়া পাইছিল আগত কইছিলে তেওঁলোকৰ আগত কইছিল যে তিনজন লড়াই এনেকুৱা কৰিছে বুলি কৈছে মুখৰ খোপা দি পেলাই কৰিছে আজি যি এই জঘন্য কাণ্ডত যি তিনি নৰপিশাছে ইমান ডাঙৰ এটা অপরাধমূলক কাম কৰিছে এই তাক প্ৰয়াক্ত কৰি দুই ঘণ্টাৰ ভিতৰত আমাৰ প্ৰয়াক্ত কৰি আমাৰ সমাজৰ সমাজৰ সন্মুখত আমাক লাগে আমি তেখেতক বিচাৰিছো আমাক ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে আমি প্ৰশাসনক আহ্বান জনাইছো যাতে আমাক ৰাতিপুৱাৰ ভিতৰত আমাক ন্যায় দিয়ে ঠিক আছে যিকেইখন যিকেইটা নৰপিক আছে এইটো কাণ্ড কৰিছে এটা আমাৰ চবৰে বাই বনিয়াব পাৰে ঠিক আছে যদিহে ৰাতিপুৱাৰ ভিতৰত আমি ন্যায় নাপাওঁ তেতিয়াহ'লে অনিৰ্দিষ্ট কাললৈ ঢিং ভৰাই থাকিব আৰু তাৰ নেক্সট পদক্ষেপ আমি ঢিংবাসীয়ে কেনেকৈ ল'ব লাগে সেইটো আমি ল'ম কিশোরজনী অকমান সুস্থ হওয়া বলে আমাকে জানাইছে হসপিটালত আমার পুলিশের স্টাফও আছে ডক্টরে চিকিৎসা করে আছে আর বহুত সুস্থ বলে আমাকে জানাইছে আমি পিও তো গোটেখিনি এক্সামিন করে আছো আর স্নিফার ডকও আনা হয়েছে ফরেনসিকর আমি মানুষ আমার যে ফরেনসিক এক্সপার্ট আছে তেওঁলোককো আনা হয়েছে যেখানে আমি এভিডেন্স পাও এখানে আমি লিভ করি মেয়র নগাঁওৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো নীলোৎপল আজিৰ পৰা কিছুদিন পূৰ্বে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলো ঢিঙৰ কেইবাটাও অঞ্চলত এতিয়া থাকিব নোৱাৰা অৱস্থা হৈছে এটা বিশেষ গেঙৰ সন্ত্ৰাস সেই গেঙৰ মাষ্টাৰ মাইণ্ডক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিলে আৰু তাৰ পিছত একেখন ঢিঙতে পুনৰ এনেকুৱা এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল শেহতীয়া তদন্তৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছো জয়ন্ত যি এক ঘটনা সংঘটিত হৈছে যি ঘটনাৰ পিছত সৰ্বত্ৰে বৰ্তমান প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যি এগৰাকী দশমমান শ্ৰেণী ছাত্ৰী টিউশ্যনৰ পৰা ঘূৰি অহাৰ ওচৰত সময়ত যি যি ধৰণে ধৰ্ষণ কৰা হ'ল হত্যাৰ চেষ্টা কৰা হ'ল আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে দলবদ্ধ ধৰ্ষণ কৰা হৈছে আৰু এই যি কিশোৰীগৰাকীক মুমূৰ্ষ অৱস্থাত পেলাই থৈ গৈছে এতিয়া বৰ্তমান এই ঘটনাক লৈ পেলাই তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে আমি যোৱা নিশা যেতিয়া আমি ঢিঙলৈ গৈছিলে ঘটনাৰ যি প্ৰথম বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ নিজে অসম নৰ্থ ইষ্টে আৰু সেই সময়ত কিন্তু নগাঁও আৰক্ষী অধীক্ষকগৰাকী সেই স্থানলৈ গৈছিলে আৰু তেওঁ আমাক কৈছিল যে অপৰাধীক চিনাক্ত কৰা হ'ব আৰু অপৰাধীক বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব কিন্তু ঢিঙৰ ৰাইজে কৈছে যে অপৰাধীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে বাৰ ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে চৰম শাস্তি দিব লাগে আৰু সেয়ে তাৰ দাবীৰে ঢিং বন্ধৰ আহ্বান কৰিছে আজি পুৱা পাঁচ বজাৰ পৰা বাৰ ঘণ্টাৰ ঢিং বন্ধ আছে তাক লৈ পেলাই সেয়া যি অপৰাধীক গ্ৰেপ্তাৰ কৰাৰ বাবে যি বন্ধ আহ্বান কৰা হৈছে কিন্তু ঢিঙৰ ৰাইজে কৈছে যদি অপৰাধীক গ্ৰেপ্তাৰ নহয় অনিৰ্দিষ্টকাল ঢিং বন্ধ কৰা হ'ব মই জয়ন্তৰ কথা পুনৰ কৈছো যে ঢিং অঞ্চলত আমি যেতিয়া
আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিছুদিনৰ পূৰ্বে যি এটা যি স্পেচ ৰৰ গেঙে যি সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে বা তেনেকুৱা একাংশ লোক যি মই অপ্ৰিয় হলেও সত্য যে ধিং ধিং পাৰ হলে কিছু চৰ চাপৰি আছে এই অঞ্চলসমূহত যথেষ্ট কিন্তু এনেধৰণৰ দুষ্ট প্ৰকৃতিৰ লোক আছে কালি যি ঘটনা সংঘটিত হৈছে যি যিগৰাকী কিশোৰীক ধৰ্ষণ কৰা হৈছে ধৰ্ষণ হোৱাৰ সমীপত এটা ইটা ভাটা আছিলে আৰক্ষীয়ে বৰ্তমান যি সন্দেহ কৰিছে বৰ্তমানলৈকে আৰক্ষী প্ৰকাশ কৰা নাই কিন্তু যি ইটা ভাটাৰ শ্ৰমিক তিনিগৰাকী ইটা ভাটাৰ শ্ৰমিকে আছিল বুলি সন্দেহ কৰা হৈছে সেই ইটা ভাটাটোৰ ওচৰত আৰু এটা মন্দিৰ আছে আৰু এই দুয়োটাৰ মাজত একাংশ এটা বিশেষ সম্প্ৰদায়ৰ লোকে তাত ৰাক্সৰ আড্ডা বহুৱাইছে মদৰ আড্ডা বহুৱাইছে সেই ঠাইৰ আজি বহুত দিন হ'ল মানুহে অহা যোৱা কৰিবলৈ ভয় কৰে তালে অহা যোৱা কৰিলে তাত ডকাইত আহিব পাৰে বা এনেধৰণৰ ঘটনা হ'ব পাৰে ঢিঙৰ কেইবাখনো গাঁৱৰ যুৱতী মহিলাক ডকাইতি কৰিবলৈ গৈ উৎপীড়ন চলাইছিল নিৰ্যাতন চলাইছিল তেনেকুৱা ঘটনাৰ পিছত উত্তপ্ত পৰিস্থিতিৰ পিছতে ঢিঙৰ ভাৰপ্ৰাপ্ত আৰক্ষীৰ বদলি কৰা হ'ল কিন্তু তাৰ পিছতো এনেধৰণৰ পৰিস্থিতি এটা অব্যাহত আছে আপুনি জনাইছে ড্ৰাগছৰ ঘাটি জুৱাৰ ঘাটি তাত অব্যাহত আছে নিশ্চয় জয়ন্ত যি নতুনকে যিগৰাকী অজিত অজিত বড়ো নামৰ যিগৰাকী ভাৰতৰ বিষয়ে যোগদান কৰিলে তেওঁ যোগদান কৰাৰ পিছত পিছত অৱশ্যে স্প্ৰেছ ৰোৰ সন্ত্ৰাস নাইকিয়া হ'ল ৰাইজে স্প্ৰেছ ৰোৰ গেঙৰ মূল মাষ্টাৰ মাইণ্ডক ধৰিলে বা এনেধৰণৰ যি ঘটনা হৈছিলে সেই ঘটনাসমূহ বন্ধ হ'ল কিন্তু তাৰ পিছতো ধিঙৰ একাংশ ভিতৰুৱা অঞ্চলত কিন্তু এনেধৰণৰ ড্ৰাগছ বা মদৰ আড্ডা চলিছে আৰু জয়ন্ত অপ্ৰিয় হলেও হত্যাৰ কথা ক'ব লাগিব এনেকুৱা কিছু এটা বিশেষ সম্প্ৰদায়ৰ লোক আছে য'ত আপুনি অপৰাধী ধৰিবলৈ গ'লে আৰক্ষীক ওলোটাই খেদে ড্ৰাগছ মদ এইবিলাক ড্ৰাগছ ভাং বা এনেধৰণৰ অপকৰ্মৰ লগত জড়িত এইসকল অপৰাধীক যেতিয়া আৰক্ষীয়ে ধৰিবলৈ যায় তেতিয়া আৰক্ষীকে কিন্তু খেদি পঠিয়াই এটা বিশেষ সম্প্ৰদায় গতিকে সেই অঞ্চলসমূহত যি অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীও অসুবিধাৰ সন্মুখীন হয় সেই বিশেষ সম্প্ৰদায়টোৱে অপৰাধৰ বিৰুদ্ধে তেওঁলোকে নিজেও বুজিব লাগিব যদি তেওঁলোকে বুজি নাপায় তেওঁলোকে যদি অপৰাধীক প্ৰশ্ৰয় দিয়ে তেওঁলোকে যদি অপৰাধীক সুৰক্ষা দিয়ে তেনেহলে কিন্তু অপৰাধ বাঢ়ি গৈ থাকিব গতিকে কালি যি ঘটনা সংঘটিত হ'ল বৰ্তমান সেই ঘটনাই কিন্তু নগাঁৱৰ ৰাইজক যথেষ্ট ক্ষোভিত কৰিছে যাৰ পৰিপ্ৰেক্ষিতত দীৰ্ঘদিনৰ পিছত বন্ধ দিবলৈ এতিয়া আৰক্ষীৰ সন্মুখত বৃহৎ প্ৰত্যাহ্বান নীলোৎপল বাৰ ঘণ্টাৰ ভিতৰত প্ৰতিবাদকাৰী বা দল সংগঠনে সময়সীমা বান্ধি দিছে আৰক্ষী কিন্তু এতিয়াও কোনো ক্লু উলিয়াব পৰা নাই সেই তিনি নৰাধম নৰপিশাচৰ নিশ্চয় নিশ্চয় কিশোৰীগৰাকীয়ে যি আৰক্ষীক যি মন্তব্য প্ৰদান কৰিছে আৰক্ষীক যি ভাষ্য প্ৰদান কৰিছে সেই ভাষ্যৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব আৰু কাৰণ আমি নিশাৰ ভাগলৈ কিশোৰীগৰাকী সুস্থ হৈ উঠিছিলে পাৰমিতা চৰকাৰ উপ-আৰক্ষীক তেওঁ ভাষ্য গ্ৰহণ কৰিছে কিশোৰীগৰাকীয়ে আমি আমাৰ যি তথ্য আছে কিশোৰীগৰাকীয়ে সেই যিকেইটা দুৰ্বৃত্ত যিকেইটা যি অপৰাধী সেইকেইটা কিন্তু নাম ক'ব পৰা নাই কিশোৰীগৰাকীয়ে সেই অপৰাধীকেইটা দেখিবলৈ কেনেকুৱা আছিলে ভাষা কি আছিলে সেইসমূহ কথা কৈছে আৰু তেওঁ চাইকেল তেওঁৰ চাইকেলৰ পিছফালে কেৰিয়াত ধৰি তেওঁক পতককে গবা মাৰি ধৰি তেওঁৰ মুখত কাপোৰ সুমাই দিছিলে কেনেকে এই দুষ্কাৰ্য সংঘটিত হৈছে সেই বিষয়ে কৈছে আৰু হয়তো কিশোৰীগৰাকী হত্যাও কৰিলেহেঁতেন যদি এই অপকৰ্ম কৰি থকাৰ সময়ত আৰু দুগৰাকী ব্যক্তি আহি নাপালেহেঁতেন কিছু আঁতৰত এখন বাইক আহিছিলে মটৰচাইকেল আহিছিলে তেতিয়া এই তিনি দুৰ্বৃত্তই তাৰ পলায়ন কৰিছিলে কিশোৰীগৰাকী এৰি পেলাই মুমূৰ্ষ অৱস্থাত কিন্তু গতিকে এই বিষয়বিলাক বৰ্তমান তদন্ত কৰাৰ প্ৰয়োজন আছে এই বিষয়বিলাক তদন্ত কৰাৰ পিছত সকলো কথা পোহৰলৈ আহিব কিশোৰীগৰাকী বৰ্তমান আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম ধন্যবাদ আৰু ইফালে মাজুলীৰ কমলাবাৰীতো যুৱতীক নিৰ্যাতনৰ অভিযোগ বিকাশ দত্ত নামৰ এজনৰ বিৰুদ্ধে উত্থাপন হৈছে যুৱতী নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল যুৱতীগৰাকী যুৱতীগৰাকীক হাতত ধৰি টনাৰ অভিযোগ বিকাশৰ বিৰুদ্ধে বিকাশ দত্ত মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য মাজুলী আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী যুৱতীয়ে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত বিকাশ দত্তক চৌদিশে নিৰ্যাতন ধৰ্ষণৰ ঘটনা এই মুহূৰ্তত আমি জনাই আছো ধিংকাণ্ডৰ পিছত মাজুলীৰ কমলাবাৰীতো যুৱতী নিৰ্যাতনৰ খবৰ আহিছে বিকাশ দত্ত নামৰ এজন যুৱকৰ বিৰুদ্ধে উত্থাপন হৈছে যুৱতী নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল এই যুৱতীগৰাকী আৰু যুৱতী কৰ্মচাৰীক হাতত ধৰি টনাৰ অভিযোগ উত্থাপন হৈছে মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য বিকাশ দত্তৰ বিৰুদ্ধে মাজুলী আৰক্ষী থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতী আৰু আৰক্ষীয়েও আটক কৰিছে অভিযুক্ত বিকাশ দত্ত
আনেক ব্রেকিং নিউজ লক্ষিমপুৰত বৃহৎ আকাৰত দুটা বোমা উদ্ধাৰ কৰা হৈছে অসম অৰুণাচল সীমান্তৰ দুলুং নদীত সন্ধান বোমা দুটাৰ এটা বোমাৰ ওজন 500 কেজি আনটোৰ ওজন 100 কেজি এতিয়া সক্ৰিয় অৱস্থাতে আছে বোমা দুটা দুলুংৰ বায়ুসেনাৰ ফায়াৰিং ৰেঞ্জৰ কাষৰ দুলুং নদীত আছে বৃহৎ বোমা দুটা আজি বোমা দুটা নিষ্ক্ৰিয় কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে সমগ্র অঞ্চল ঘেৰি লৈছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে বোমা নিষ্কাশন কৰিবৰ বাবে বা বোমা নিষ্ক্ৰিয়কৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বৃহৎ আকাৰত দুটা বোমা উদ্ধাৰ কৰা হৈছে অসম অৰুণাচল সীমান্তৰ দুলুং নদীত সন্ধান পোৱা হৈছে দুটা প্ৰকাণ্ড বোমাৰ এটা বোমাৰ ওজন 500 কেজি আৰু আনটোৰ ওজন 100 কেজি বুলি জানিব পৰা হৈছে এতিয়াও সক্ৰিয় অৱস্থাতে আছে বোমা দুটা দুলুংৰ বায়ুসেনাৰ ফায়াৰিং ৰেঞ্জৰ কাষৰ দুলুং নদীতে আছে বৃহৎ বোমা দুটা আজি বোমা দুটা নিষ্ক্ৰিয় কৰাৰ সম্ভাৱনা বোমা বিশেষজ্ঞৰ ৰাজ্যত পুনৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠনৰ ঘটনা পোহৰলৈ আহিছে ভুৱা বিত্তীয় প্ৰতিষ্ঠান গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ পৰা লুটিলে লাখ লাখ টকা দক্ষিণ কামৰূপৰ বৰদুৱাৰ বাগানত প্ৰবঞ্চিত গ্ৰাহকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি পলাকবাৰীৰ বৰদুৱাৰ বাগানত প্ৰায় 5 বছৰ পূৰ্বে চলমান মাৰাক নামৰ এজন যুৱকে গ্ৰামীণ সেৱা নিধি নামৰ এটা বিত্তীয় প্ৰতিষ্ঠান স্থাপন কৰিছিল একাংশ লোকে এই প্ৰতিষ্ঠানটোত বিভিন্ন পৰ্যায়ত ধন জমা কৰিছিল কিন্তু শেহতীয়াকৈ সঞ্চয়ৰ ম্যাদ উকলি যোৱাৰ পাছতো গ্ৰাহকক ধন উভতাই দিব পৰা নাই প্ৰতিষ্ঠানটোৱে গ্ৰাহকৰ ধন উভতাই দিয়াৰ পৰিৱৰ্তে চলমান মাৰাকে আত্মগোপন কৰিছে বৰ্তমান গ্ৰামীণ সেৱা নিধিৰ কাৰ্যালয় বন্ধ হৈ থকাত গ্ৰাহকৰ মাজত হাহাকাৰ লাগিছে আনহাতে এতিয়াও অঞ্চলটোত এনেধৰণৰ আন বহুকেইটা বিত্তীয় প্ৰতিষ্ঠানে ৰাইজক অধিক মুনাফা দিম বুলি সংগ্ৰহ কৰি আছে ধন যাৰ বাবে এনে বিত্তীয় প্ৰতিষ্ঠানৰ প্ৰবঞ্চনাত ভুল নাযাবলৈ ৰাইজক আহ্বান জনাইছে ভুক্তভোগী গ্ৰাহকসকলে সাংঘাতিকভাৱে তেখেতলোক স্থানীয় হোৱা যোগে আমি এই মানে প্ৰবঞ্চনাটোৰ বলি হৈছোঁ কাৰণ ক'বলৈ লাজ লাগিছোঁ যদিও আচলতে চলমান মানুহজন মোৰে ক্লাছমেট আছিল আৰু কালেক্টৰকেইজনো সাংঘাতিকভাৱে একদম স্থানীয় অৰ্থবোধা টাৰ্গেট বাগান বজাৰ আৰু এনেকুৱা ধৰণৰ সুবিধা তেখেতলোকে আমাক দিছিল যে আমি কোনো ধৰণৰ সুবিধা পোৱা নাছিলোঁ ধুনীয়াকৈ কালেকশ্যন কৰিছিল সময়মতে দিছিল তেখেতলোকে কোৱা ধৰণৰ 3 বছৰ ভালকৈ চলিছিল তাৰপাছত তেখেতলোকৰ এনেকুৱা ধৰণৰ হেমাহি হ'ল মই নিজে অফিচত আহি পেলাই তেখেতলোকক ক'লোঁ তহঁতে যদি এনেকুৱা কৰা কেনেকৈ হ'ব এতিয়া তেখেতলোকে এনেকুৱা ধৰণৰ এটা মানে মানে চক্ৰচাৰ পাতিলে তেখেতলোকে মানে সম্পত্তিৰ ভাৰ প্ৰত্যেক দিনাই নতুন গাড়ী মানে কিনিব সলাব মানে বিভিন্ন ধৰণৰ মানে একদম হেমাহি আমাৰ ওপৰত যোৱা বিগত 5 বছৰৰ পৰা আমাৰ এই অঞ্চলৰ বৃহত্তৰ বৰদোৱাৰ অঞ্চলৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা দৈনিক হিচাপে তেওঁলোকে পইচা কালেকশ্যন কৰিছিল আৰু সেই হিচাপে আমিও তাত পইচা জমা কৰিছিলোঁ কিন্তু যোৱা 2 বছৰমান কণ্টিনিউ ভালেই চলিছে তাৰপিছত কিন্তু তেওঁলোকৰ বিভিন্ন বেমেজালিৰ সৃষ্টি হ'ল আৰু কালেক্টৰ আমাৰ ইয়াৰ স্থানীয় কালেক্টৰে আছিল পৰমা ৰাভা অঞ্জন মলেন এনেকৈ শিলডুবি নিবাসী চলমান মানক নামৰ এই ল'ৰাজনে এই গ্ৰামীণ সেৱা নিধি বুলি এটা অনুষ্ঠান খুলিছে আজি 5-6 বছৰ আগৰ পৰা আমি বছৰে তাত মানে দৈনিকভাৱে পইচা জমা কৰোঁ দিও আছিলে আমাক 3 বছৰ প্ৰায় 3-4 বছৰ ভাল কৰি দিলে তাৰপাছত এতিয়া 1.5-2 বছৰমান আগৰ পৰা সিহঁতৰ বেমেজালি হ'ল এতিয়া পইচাবিলাক নিদিলে হঠাৎ কেতিয়া মানুহজন নোহোৱা হৈ গ'ল আমাৰ টাইম লৈছিলে 3 মাহৰ সময় লৈছিলে লৈ পিনে পলালে সেই 3 মাহত মানুহজন এতিয়া ক'ত আছে কি আছে নাজানো ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টেণ্টক গ্ৰেপ্তাৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে জিন্তুমণিক লগত লৈ কাৰ্যালয়ত অভিযান আৰক্ষীৰ ৰঙিয়াৰ জিন্তুৰ হাতত আছিল ডিবিৰ টকাৰ লেনদেনৰ ডাটা বহু লোকৰ পৰা ডিবিত ধন ইনভেষ্ট কৰাইছিল জিন্তুৱে শেহতীয়াকৈ নলবাৰীত 15 বিঘা মাটিও কিনিছিল জিন্তুৱে ৰঙিয়াৰ এজন সাংবাদিকৰ 2 কোটি টকা বিনিয়োগ কৰিছিল জিন্তুৱে দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসে ক'লেহে গ্ৰাহকক টকা মোকলাই দিছিল জিন্তুৱে নিউজৰুমৰ পৰা সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ দীপাংকৰ ন ন কাহিনী উন্মোচিত হৈছে এই ভয়ানক তথা ব্যাগম কেলেংকাৰীৰ শেহতীয়াকৈ আৰু কি কি খবৰ আছে আপোনাৰ হাতত একাউণ্টেণ্টকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে
YBYR সেই ভয়ংকৰ কাহিনীৰ যি চাঞ্চল্য সেয়া অব্যাহত থকাৰ সময়তে গুৱাহাটীত এইবাৰ যিটো ডিবি ষ্টকৰ নামত এটা ভয়ংকৰ কেলেংকাৰী, বিশেষকৈ কিছুমান পূৰ্বে আমি দৰ্শকসকলক জনাইছোঁ যে এইবাৰ আজাৰাত এইদৰে ধন বিনিয়োগৰ নামত এটা একাংশ যি চক্ৰই এক প্ৰকাৰ খোপনি পুতিছিল আৰু সেয়াও এই মুহূৰ্তত বিষয় ফালি লৈছে। ডিব্ৰুগড়ত আনকি 200 কোটি টকীয়া এটা ভয়ংকৰ এনেকুৱা নেক্সাছ, এনেকুৱা কেলেংকাৰী তথ্য প্ৰকাশ পাইছে আৰু তেনে সময়তে দীপাংকৰ বৰ্মন এই মুহূৰ্তলৈকে পলাতক আছে আৰু ৰাজ্যখনৰ ভিতৰতে সৰ্ববৃহৎ এটা কেলেংকাৰী বুলি এই মুহূৰ্তত অসমবাসীয়ে দাবী কৰিব বিচাৰে। কাৰণ 4,000 কোটিৰো অধিক টকা এখন বৃহৎ জাল মেলি তেওঁলোকে লুণ্ঠন চলাবলৈ সক্ষম হৈছিল আৰু বিশেষকৈ যিখন পল্টম বজাৰ আৰক্ষী থানাত যিটো গোচৰ ৰুজু হৈছে তাত কেৱল দীপাংকৰ বৰ্মন বা মনালিছা দাসেই নহয়, তাত প্ৰায় আৰু 10 জন ব্যক্তিৰ নাম উল্লেখ আছে আৰু 10 ব্যক্তিক বিচাৰি বৰ্তমান পল্টম বজাৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। তাৰ মাজতে যোৱা নিশা ডিবিৰ একাউণ্টেণ্ট যিগৰাকী জিন্তুমণি কলিতা তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁ ৰঙিয়াৰ হয় আৰু বিশেষকৈ ৰঙিয়াৰ বিভিন্ন একাংশ লোকৰ পৰা প্ৰায় লাখে লাখে টকা, কোটিৰ ঘৰৰ টকা তেওঁ সংগ্ৰহ কৰিছিলে। বিশেষকৈ এই জালখনত এনেকুৱা এটা চেইন ছিষ্টেমৰ কাহিনী আছিলে য'ত টকা ইনভেষ্ট কৰিলে যিটো চেইন ছিষ্টেমত অনাই দিয়া লোকজনৰ পৰা 10% কমিছন লাভ কৰিছিল, গতিকে এইটো এটা বিশাল টোপ দিয়া হৈছিলে আৰু এই টোপটোৰ ভিত্তিতে একাংশ লোকৰ মাজত এই ধৰণৰ এটা নেটৱৰ্ক বিয়পাই দিছিলে আৰু বিভিন্ন কৌশলেৰে এই ধন সংগ্ৰহ কৰা হৈছিলে। আৰু আজি 4 তাৰিখ মুকলি গৈছে, দীপাংকৰ ৰমণৰ কোনো সন্ধান নাই। ঠিক একেদৰে আমি যদি চাওঁ পল্টন বজাৰ আৰক্ষীয়ে 7 দিনৰ বাবে জিম্মাত লৈছে মনালিছা দাসক, অৰ্থাৎ তেওঁৰ পৰা কিছু ন এই সমগ্ৰ কাহিনীৰ আঁৰৰ কাহিনী জানিবলৈ আৰক্ষীয়ে চেষ্টা কৰিব। দীপাংকৰ আপুনি সংযুক্ত হৈ থাকক, আমি ইতিমধ্যে দৰ্শকসকলক জনাইছোঁ যে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বৰা ছাৰ্ভিচৰ কাৰ্যালয়ত নিশা আৰক্ষী অভিযান চলাইছে। DCP অমিতাভ বসুমতাৰীৰ নেতৃত্বত পল্টন বজাৰ আৰক্ষীয়ে চলাইছে অভিযান। প্ৰায় আধা ঘণ্টা ধৰি কাৰ্যালয়টোত অভিযান চলাই আৰক্ষীয়ে ডিবি ষ্টকৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাৰ লগত লৈ এই অভিযান চলোৱা হয় আৰু এই কাৰ্যালয়তে বহি কোটি কোটি টকা হৰলুকি কৰাৰ কৌশল ৰচনা কৰিছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনে। উল্লেখযোগ্য যে দীপাংকৰ বৰ্মনসহ 10 অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে। এজন অভিযুক্তক গ্ৰেপ্তাৰৰ পিছতে আৰক্ষীয়ে কাৰ্যালয়ত চলাইছে এই অভিযান। দীপাংকৰ ব্যাপক অভিযান চলোৱা হ'ল কিবা তথ্য লাভ কৰা হৈছে এই অভিযানৰ অন্তত, কাৰণ এই কাৰ্যালয়টোতে কেনেদৰে লুটিপুটি খাব পাৰি গ্ৰাহকক তাৰ পৰিকল্পনা, তাৰ ব্লু প্ৰিণ্ট ৰচনা কৰা হৈছিল। দীপাংকৰ বৰ্মনৰ যিজন একাউণ্টেণ্ট জিন্তুমণি কলিতা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, নলবাৰীত মাটি ক্ৰয় কৰিছিল, মনালিছাই নিৰ্দেশ দিলেহে গ্ৰাহকক ধন মোকলাই দিব পাৰিছিল, এটা বিশ্বস্ত আছিলে। কাৰণ আমি যদি চাওঁ দীপাংকৰ বৰ্মনৰ সৈতে পোনপটীয়াকৈ অকল অফিচিয়েলি এটা যোগাযোগ আছিলে জিন্তুৰ, কিন্তু তাতকৈ বেছি ঘনিষ্ঠ আছিলে মনালিছাৰ। অৰ্থাৎ মনালিছাই ক'লেহে সেই ডিবিৰ একাউণ্টৰ ধন বিভিন্নজনলৈ ট্ৰেঞ্চফাৰ হৈছিলে, বিভিন্নজনৰ পৰা ধন আহি জিন্তুৰ জৰিয়তে টকা সোমাইছিলে। গতিকে এই যিটো মনালিছা দাসৰ স্বীকাৰোক্তিৰ ভিত্তিতে এই মুহূৰ্তত জিন্তুক গ্ৰেপ্তাৰ কৰা হৈছে আৰু জিন্তুৰ পৰা আৰু অধিক তথ্য আৰক্ষীয়ে উলিয়াবলৈ সক্ষম হ'ব। আৰু তাৰ লগে লগে যদি কওঁ তেতিয়াহ'লে যোৱা নিশা সেই বৰা ছাৰ্ভিচৰ সেইটো কাৰ্যালয়ত আৰক্ষীয়ে অভিযান চলাইছিলে। 11টাকৈ কম্পিউটাৰৰ সা সামগ্ৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে, জব্দ কৰিছে, বিভিন্ন ধৰণৰ নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে, বিভিন্ন চুক্তি পত্ৰ, গ্ৰাহকৰে যি ধনৰ লেনদেনৰ যিসমূহ চুক্তি পত্ৰ থাকে সেই পত্ৰসমূহ আৰক্ষীয়ে মুহূৰ্ততে সেই কাৰ্যালয়টোৰ পৰা উদ্ধাৰ কৰিছে। আৰক্ষীয়ে কোনো মন্তব্য দিয়াৰ পৰা আনুষ্ঠানিকভাৱে বিৰত থাকিলেও কিন্তু আমি প্ৰতিটো মুহূৰ্তত খবৰ লাভ কৰি আছোঁ আৰু জিন্তুৰ জৰিয়তে এই যিটো টকাৰ লেনদেনৰ কথা প্ৰকাশ পাইছে ঠিক একেদৰে আৰু আন 9গৰাকীকৈ কৰ্মচাৰীৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত গোচৰ ৰুজু হৈছে। বাকী কেইগৰাকী কৰ্মচাৰী বৰ্তমান পলাতক হৈ আছে কাৰণ তেওঁলোকৰ মোবাইল ফোন অফ, তেওঁলোকে আৰক্ষীৰ ওচৰত ধৰা দিবলৈ এপ্ৰকাৰ আৰক্ষীয়ে নিৰ্দেশ দিছে। তাৰ পিছতো কিন্তু আন যিকেইগৰাকী সহযোগী কেইবাগৰাকীও সতীৰ্থ যি দীপাংকৰৰ, তেওঁলোক বৰ্তমান সন্ধানহীন হৈ আছে, তেওঁলোক পলাতক হৈ আছে। কিন্তু মনালিছা জিন্তুক বৰ্তমান আৰক্ষীয়ে অধিক সোধপোছ আজি চলাব আৰু আদালতত আজি হাজিৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে জিন্তুক। গতিকে পৰৱৰ্তী সময়ত আৰু খুব দীঘলীয়া যে হ'ব এই তদন্ত প্ৰক্ৰিয়া সেয়া এই মুহূৰ্তত এটা অনুমান কৰিব পাৰি। ধন্যবাদ দীপাংকৰ। বিনিয়োগকাৰীৰ আক্ৰোশৰ বলি হ'ল মহাপ্ৰবঞ্চক দীপাংকৰৰ পিতৃ মাতৃ। তেতেলিয়াত থকা দীপাংকৰৰ পিতৃ মাতৃৰ বাসগৃহত নিশা প্ৰৱেশ কৰি বিনিয়োগকাৰীয়ে তাণ্ডৱ চলোৱাৰ অভিযোগ পিতৃ মাতৃৰ। উৰে নিশা বিনিয়োগকাৰীয়ে পাৰ্টি কৰি লুটি নিলে সোণৰ গহনা, নগদ ধন, কাঁহী বাতিৰ পৰা আৰম্ভ কৰি কাপোৰলৈ। দীপাংকৰৰ দুষ্কৰ্মৰ বলি হ'ল পিতৃ মাতৃ। চলিল অত্যাচাৰ, পালে মৃত্যুৰো ভাবুকি। দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃক অমানসিক অত্যাচাৰ ভুক্তভোগী গ্ৰাহকৰ, বাবা ক'ত আছা তুমি, তুমি আমাৰ অৱস্থাটো দেখিছাতো, তুমি য'ত আছা তাৰ পৰা সোনকালে গুচি আহা, আহি পেলাই চব ছেটেল কৰা, আমাকো বচোৱা, তুমিও বাচি থাকা।
গুৱাহাটী তেতেলিয়াস্থিত ঘৰত চলি লুটপাট করিলে লণ্ডভণ্ড। আমি বর্তমান উপস্থিত আছো রেডিসন ব্লুর সমীপত থাকা তেতেলিয়ার সেই বিশেষ ফ্লেটটোত, আসলতে অভিগুণা রেসিডেন্সির সেই ফ্লেটটোত, আর যেটোত বর্তমান সময় দীপাঙ্কর বর্মনের মাতৃ পিতৃয়ে বসবাস করে আছে। আর যেতিয়ারপরা দীপাঙ্কর বর্মন আসলে অন্তর্ধান হয়েছে বা আত্মগোপন করে আছে, তেতিয়ারপরাই তেওঁলোকৰ জীৱনলৈ যেন এক দুর্বিহ স্বপ্ন নামি আছে। সংবাদ মাধ্যমত তিনিদিনৰ নৰক যন্ত্ৰণাৰ শিহৰণকাৰী বিৱৰণ দিলে প্ৰবঞ্চক দীপাঙ্কৰ দুৰ্ভগীয়া পিতৃ মাতৃয়ে। কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বজালে, এই নহ'লে আজি কেইঘণ্টামান পাছত আমি আৰু এই জীয়াই নাথে বুলি তেওঁলোকে মাৰি পেলালে হৈ জানি 400-500 মানুহ আহি আৰু বাহিৰৰ বাৰাণ্ডাৰ পৰা হেৰিৰ পৰা গোটেই ঘৰৰ ভিতৰত সোমাই এইবিলাক উৎপাত কৰিছে। ডিবি ষ্টক ব্ৰকিঙৰ প্ৰতাৰণা কাণ্ড পোহৰলৈ অহাৰ পিছতেই দীপাঙ্কৰ বৰ্মনৰ ঘৰটো এক প্ৰকাৰ কব্জা কৰি লয় একাংশ উদণ্ড গ্ৰাহকে। 400-500 মানুহ আহি বাহিৰৰ বাৰাণ্ডাৰ পৰা ভিতৰলৈ উৎপাত কৰাৰ অভিযোগ দীপাঙ্কৰৰ পিতৃ মাতৃৰ। দীপাঙ্কৰৰ বৃদ্ধ পিতৃ মাতৃৰ ওপৰত আৰম্ভ হয় ধন বিচাৰি অহা গ্ৰাহকৰ আসুৰিক অত্যাচাৰ। তিনিদিন ধৰি পণবন্দী কৰি ৰাখিছিল দীপাঙ্কৰৰ পিতৃ মাতৃক। বাহিৰৰ পৰা তলা মাৰি ৰাখিছিল গ্ৰাহকৰ দলটোৱে, বাথৰুমলৈ যাব নিদিয়ে, খাবলৈ নিদিয়ে। আজি তিনিদিন ধৰি আমাৰ পণবন্দী কৰি ৰাখিছে, বাহিৰত তালা মাৰি ৰাখে, আৰু মানুহে আহি আহি কয় যে আমি বহুত টকা পাইছে, আপোনালোকে দিয়ক। ইয়াৰ ঘৰৰ ভিতৰত জৰুৰবস্তি ৰাতি দিন আমাৰ বাথৰুমত যাব নাই, খাবলৈ একো নেদে, ক'তো যাব নিদিয়ে, বাথৰুমত গ'লেও মোক পিছে পিছে যাব। উদণ্ড গ্ৰাহকৰ দলটোৱে ঘৰটো দখল কৰি লৈ আৰম্ভ কৰিছিল উদ্ভণ্ডালি। ৰাতি মদ চিগাৰেট খাই এটা বিভৎস পৰিৱেশৰ সৃষ্টি কৰাৰ অভিযোগ দীপাঙ্কৰৰ পিতৃ মাতৃৰ। ইয়াত আহি ৰাতি মদ খায়, চিগাৰেট খায়, আমলেট খায়, বিস্কুট খায়, কফি খায়, এটা বিভৎস পৰিৱেশত ৰাখিছে। ৰাতি বোলে মদো খায়, ভাত বনাই নিজে নিজে চব কৰি আছে। এটা সময়ত দীপাঙ্কৰৰ পিতৃ মাতৃয়েই মৃত্যুৱেই তেওঁলোকৰ শেষ পৰিণতি হ'ব বুলি ধৰি লৈছিল। কিন্তু অবশেষত সংবাদ মাধ্যমৰ লোক উপস্থিত হোৱাত ৰক্ষা পৰিল সেই পাশৱিক অত্যাচাৰৰ পৰা। দীপাঙ্কৰৰ পিতৃয়ে ক'লে, আৰু অলপ দেৰি হোৱা হ'লে আমি মৰি থাকিলোঁ হয়, তেওঁলোকে আমাক মাৰি পেলালেহেঁতেন, আনকি দুয়োগৰাকীক ফ্লেটৰ ওপৰৰ পৰা পেলাই দিব বিচাৰিছিল বুলিও অভিযোগ কৰিছে দীপাঙ্কৰৰ পিতৃয়ে। কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বজালে, এই নহ'লে আজি কেইঘণ্টামান পাছত আমি আৰু এই জীয়াই নাথে বুলি তেওঁলোকে মাৰি পেলালে হৈ পৰহি মিছেছক মানে কি কৰিলে উৎপাত কৰি মাৰিবলৈ লৈছে, চচাৰিছিল আমাক, তেওঁলোকে আনকি ফ্লেটৰ পৰা ওপৰত পেলাই দিব বিচাৰিছিল। ইপিনে গ্ৰাহকৰ দলটোৱে ঘৰৰ সকলো মূল্যৱান সামগ্ৰী নিছে, লুটি, নগদ ধন যিমান আছিল সকলো নিছে, দীপাঙ্কৰৰ মাতৃৰ সকলো অলংকাৰ নিছে, পিতৃ মাতৃ আৰু দীপাঙ্কৰৰ মুঠ 5টা ঘড়ী নিছে, টিভি, ব্যায়ামৰ সঁজুলি, ডাঙৰ টেপ ৰেকৰ্ডাৰ লৈ গৈছে গ্ৰাহকৰ দলটোৱে। সকলো আচবাব লণ্ডভণ্ড কৰাৰ লগতে শোৱনি কোঠাত থকা লকাৰ এটাও ভাঙি থৈ গৈছে। পত্নী 2টা ঘড়ী আছিল, মোৰ 1টা ঘড়ী আছিল, ল'ৰাটো 3টা ঘড়ী আছিল, সেই ঘড়ী লৈ গ'ল চব। ইয়াৰ বস্তু যিবিলাক আছে সজা বস্তু, টিভি, আমাৰ এটা এক্সাৰচাইজৰ এটা মেচিন আছিল, এটা আমাৰ টেপ ৰেকৰ্ড আছিল ডাঙৰ, সেইবিলাকো লৈ গ'ল। ইয়াৰ একো নাই, ভিতৰত চব বস্তু লৈ ভাঙি ছিঙি চব লৈ গ'ল। মোৰ বেগত কিবা পাৰ্চত পইচা আছিল যদিও চব লৈ গৈছে, অলংকাৰ পাতি একো নাইওতো নাজানে, আহি পেলাই মই চাইছোঁ মোৰ ৰুমত একো বস্তুৱেই নাই, চব চুৰ কৰি লৈ গ'ল। দীপাঙ্কৰৰ পিতৃ মাতৃক অত্যাচাৰ কৰাই নহয়, তেওঁৰ কন্যাক উঠাই লৈ যাম বুলি ভাবুকি দিছিল গ্ৰাহকৰ দলটোৱে। দীপাঙ্কৰৰ ঠিকনা বিচাৰি পিতৃ মাতৃক গ্ৰাহকৰ দলটোৱে কৰিছিল চূড়ান্ত হাৰাশাস্তি। গোটেই ঘৰটো লণ্ডভণ্ড কৰিছিল, ঘৰৰ ভিতৰলৈ সোমাব নোৱাৰা এক পৰিৱেশ কৰিছিল উদণ্ড গ্ৰাহকৰ দলটোৱে। শোৱনি কোঠা, পাকঘৰ, বাৰাণ্ডা আদি সকলোতে এক কদৰ্যময় পৰিৱেশ কৰি থৈ গৈছে গ্ৰাহকৰ দলটোৱে। এক কথাত চূড়ান্ত অসভ্যালিৰে তিনিদিন আতংকৰ সৃষ্টি কৰিছিল গ্ৰাহকৰ দলটোৱে। দুয়োজনৰে ফোন জব্দ কৰি লৈছিল গ্ৰাহকৰ দলটোৱে, ফলত কাকো যোগাযোগ কৰিব পৰা নাছিল দীপাঙ্কৰৰ পিতৃ মাতৃয়ে। গ্ৰাহকৰ ভাবুকিত ছ'চিয়েল মিডিয়াযোগে দীপাঙ্কৰক টকা উভতাই দিবলৈ অনুৰোধ জনাইছিল পিতৃ মাতৃয়ে। সাংবাদিক যোৱা বুলি জানিব পাৰি ফোন 2টা দি ঘৰটোৰ পৰা ওলাই যায় অত্যাচাৰী গ্ৰাহকৰ দলটো। তাৰ পিছতে দীপাঙ্কৰৰ মাতৃয়ে মহানগৰ আৰক্ষী আয়ুক্তলৈ ফোন কৰি সকলো বিৱৰণ দিয়ে। মই যেতিয়া থানাৰ পৰা আহোঁ 10:30 বজাত ৰাতি, তেতিয়া মই চিৰি দি আহোঁতে মোৰ পিছে পিছে কেইজনমান আহিছে ঘৰৰ ভিতৰতো, তেতিয়া কিজানি নাই বুলিলোঁ 50-60 মানুহ মোৰ ঘৰৰ ভিতৰত। খবৰ পোৱাৰ পিছতে দীপাঙ্কৰৰ ঘৰত উপস্থিত হয় গৌশালা আৰক্ষী চকীৰ আৰক্ষী। আৰক্ষী আয়ুক্ত দিগন্ত বৰাই পৰিয়ালটোক দিছে নিৰাপত্তাৰ আশ্বাস। সংবাদদাতা প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
বিহালির বুরৈঘাটত ধর্ষণের অপচেষ্টার ঘটনা পোহরলে আহিছে। বিহালির বুরৈঘাটর এগারী কিশোরীক পুয়তি নিশা ঘরের বাহির উলাই আহতে কেটামান দুর্বৃত্তই মুখত সোপা দিয়ে ধর্ষণের অপচেষ্টা চলায়। কিশোরীগী চিঁর বাখর করাত কিশোরীগী পেলাই থাকে পাখণ্ড কেটায় পলায়ন করে। এই বিষয়ে কিশোরীগীর ভাতৃয়ে বিহালি থানাত এজাহার দাখিল করে আর বিহালি আরক্ষীয় এই গোচরের ভিত্তিত এই কাণ্ডর জড়িত থাকার সন্দেহত 25 জনক আটক করে সোধা পোছা আরম্ভ করেছে। ইয়ারে 3 জনক গ্রেপ্তার করে জেললে প্রেরণ করে আরক্ষীয়। তেজপুরত চিকিৎসকর আত্মহত্যা। প্রাঞ্জল বরা নামৰ এজন চিকিৎসকর আত্মহনন। বিহগুড়ি প্রাথমিক স্বাস্থ্য কেন্দ্রত কর্মরত আছিল ডাক্তর প্রাঞ্জল বরা। পারিবারিক কন্দলর পরিণতিতে আত্মহত্যা করার সন্দেহ করা হয়েছে। বৃহস্পতিবারে নিশা আত্মহত্যার পথ বাছি লয় চিকিৎসকজনে। পারিবারিক কন্দলের বাবে অত্যধিক সুরাপান করেছিল বলে জানিব পৰা হৈছে। তেজপুরের কটন রোডত বাস করা ডাক্তর প্রাঞ্জল বরার পত্নীও এগারী চিকিৎসক। নিশা বহু সময় ধরে কোঠার ভিতরতে সুমাই থাকা চিকিৎসক বরাক ওলাই নহা দেখি কন্যায় চিঁর বাক করে। পাছত স্থানীয় লোকে আহি দুয়ার ভাঙি চিপ লৈ থকা অবস্থাত উদ্ধার করে হাসপাতাললে প্রেরণ করে। হাসপাতালত চিকিৎসকে মৃত ঘোষণা করে চিকিৎসক প্রাঞ্জল বরাক। মানে আমি 9:30 বজাত আমি সেই মন্দির একটা আছে শিব মন্দির তাতে বহি আছিলো। বিহগুড়ি না তেজপুর হাজরিকা চুক লালমাটি কটন 1 নম্বর ওয়ার্ডত তাতে আমি বহি আছো রেল স্টেশন। জিয়েকে আহি পেলায় কৈছে ও দাদা হো দাদা আপনাদের আহকছে না হোক। মানে বলো কি হল? কৈছে মো দেউতা সোমাই আছে আপনাদের আহকছে না হোক, কি হয়েছে নাজানো। বলো কি হল? গৈ পেলে মই মনু অজয় নিহাল আমি 4টা আছিলো, লগেলগে তখন অচনীয় আসে। লগেলগে আমি গলো ঘর, গৈ পেলে দেখলো দরজা বন্ধ। এনেকা দরজা তার মানে এই ভাঙিব নয়। পড়ি পেলে আমি দরজাখান ভাঙিছো। ভাঙি পেলে আপনার প্লাইবোর্ডও আসে, ওলাই পেলে যেটা গেট খুঁড়িছো অলরেডি তখন বিছনাত পড়ি আছে, বিছনার তলত তার মানে পকাত পড়ি আছে। পড়ি যাওয়ার আমি উঠালো, উঠে গম পাইছো হাতটো চিচালো। তাছাড়া লগেলগে সেই গাড়িখনকে মই লৈ আহিলো। মই একটা ড্রাইভার হয়, তখন গাড়িখন লৈ আহিলো। লৈ আহি পেলে মিধাত লৈ আহিলো। মিধাত অলরেডি তখনকে কলে আধা ঘন্টা আগত তখন ঢুকাই গেল। নাবালক ছাত্র প্রহারত অভিযুক্ত জেললৈ প্রেরণ। জেললৈ মিছা আরক্ষী চকীর গৃহরক্ষী জওয়ান গণেশ দাস। জেললৈ প্রেরণ করা হয় গৃহরক্ষী জওয়ান অস্কর আলীক। শিক্ষয়িত্রীর স্বামী রবীন দাসকো জেললৈ প্রেরণ। জেললৈ বিদ্যালয় পরিচালনা সমিতির সভাপতি অনিল শাহ। ভূঞাপত্তি প্রাথমিক বিদ্যালয়ের ছাত্রক প্রহার করেছিল 4 অভিযুক্ত। চতুর্থ শ্রেণীর ছাত্রজনের পিতৃয়ে তরিছিল গোচর। চুরির সন্দেহত ছাত্রজনক প্রহার করার অভিযোগ। শিক্ষয়িত্রীর বেগর পৰা 16,000 টাকা চুরি করার অভিযোগ। সোধা পোছার নামত আরক্ষীয় ছাত্রজনক বেয়াকৈ প্রহার করার অভিযোগ। শিক্ষয়িত্রীর স্বামী রবীন দাসে সমজাই দিছিল মিছা আরক্ষীক। এটা এই বিষয়টো আমি চাই আছো। যোৱাকালি ভূঞাপতি এল পি স্কুলের এজন মানে মাইনর লড়ার লগত কিবা একটা শারীরিক পোহার নিচিনা ঘটনা সংঘটিত হয়েছিল। এই বিষয়ত মানে আমি গোটেই বিষয়টো এটা তদন্ত করে আছো। এই বিষয়ত আমার এজন হোমগার্ড, এজন ড্রাইভার আর দুজন মানুষ, এখন স্কুলের প্রেসিডেন্ট আর যাকে শিক্ষয়িত্রী আসে তখন হাজবেন্ডে ওপর একটা অভিযোগ আছে। এই বিষয়ত আমি বিষয়টো একটা গোচর পঞ্জীয়ন করে বর্তমান তদন্ত করে আছো আর যদি আমি সাক্ষী প্রমাণ পাই গ্রেপ্তার করে মহামান্য আদালতলে প্রেরণ করা হবে। ঘরের পর শিশুজনক আমার আরক্ষীয় নাম আসে আমার শিক্ষয়িত্রীগীর হাজবেন্ড আর স্কুলের প্রেসিডেন্ট অনিল শাহ দুজনে তারপর করায়ত্ত করে আনিছিল। বিষয়টা আমি বর্তমান অভিযোগ করব খুঁজে এই স্কুলের মাস্টরনীগীর হাজবেন্ড এনে অনিল শাহ আর আমার হোমগার্ডের কোনোবা এজন এনেকে আমি বিষয়টি সম্পূর্ণ তদন্ত করে আছো আর আইনগতভাবে ব্যবস্থা গ্রহণ করা হয়েছে। ইয়ারে সুতরাং সময় হল গুড মর্নিং 18-এর বিদায় লওয়ার। কন্টেক্ট বিরতি পিছতে লৈ আহিম দ্রুত সংবাদ।